বন্ধু বান্ধৱীসকল, এই মল মাহত তিনিজোপা গছৰ এটিকৈ পাত যদি নিজৰ লগত ৰখা হয় বা আপোনাৰ ঘৰৰ কোনো নিৰ্দিষ্ট ঠাইত ৰাখিব পাৰে, তেন্তে আপোনাৰ সৌভাগ্য আপোনাৰ লগত সকলো সময়তে থাকিব। মল মাহত বিভিন্ন প্ৰকাৰৰ সমস্যা হয়। ইয়াৰ উপৰি এই বছৰ আমি বিভিন্ন সমস্যাৰ সন্মুখীন হৈছোঁ। তেনে ক্ষেত্ৰত মল মাহত যদি আপুনি এই তিনিটা পাত আপোনাৰ লগত ৰাখে, তেনেহ'লে আপোনাৰ কোনো প্ৰকাৰৰ সমস্যাই নহ'ব। এই পাত আপুনি আপোনাৰ বেগত, অফিচত বা আপোনাৰ ব্যৱসায়ৰ কেছ বাকচতো ৰাখিব পাৰে। এই পাত শুকাই গ'লে কি কৰিব আৰু কিমান দিনলৈ ৰাখিব, ইয়াৰ বিষয়ে আমি ভিডিঅ'ত আগলৈ জানিম। মল মাহ অশুভ মাহ বুলি ধৰা হয়, যাৰ বাবে এই মাহত কোনো ধৰণৰ মাংগলিক কাৰ্য কৰা নহয়। এই অশুভ মাহটোত যদি আপুনি এই তিনিটি পাত লগত ৰাখিব পাৰে, তেন্তে ই অতি শুভ ফল লাভদায়ক হ'ব। সপ্তাহৰ যিকোনো দিনাই ৰাখিব পাৰে, কিন্তু অত্যন্ত শুভ হয় যেতিয়া স্নান আদি কৰি মঙলবাৰ, বৃহস্পতিবাৰ বা শনিবাৰে এই পাত সংগ্ৰহ কৰি লগত ৰাখিব পাৰে। আপুনি প্ৰথমে স্নান কৰি পাত সংগ্ৰহ কৰি সেয়া ভালকৈ ধুই ল'ব। গংগাজল ছটিয়াই আপোনাৰ আৰাধ্য দেৱীৰ চৰণ স্পৰ্শ কৰি বিশেষ স্থানত ৰাখি দিয়ক, সুফল পাব। টকা পইচা থোৱা স্থানত বা কোনো বিশেষ স্থানত বা ব্যৱসায় ক্ষেত্ৰৰ কেছ বাকচত বা অফিচৰ বেগত ৰাখিব পাৰে এই পাত। এই পাত শুকাই গ'লে একেই পদ্ধতিৰে নতুন পাত ৰাখিব আৰু পুৰণা পাতকেইটা কোনো জলাশয়ত উটুৱাই দিব। এইধৰণে গোটেই মল মাহটোত যদি এই পাত লগত ৰাখিব পাৰে, তেন্তে অত্যন্ত শুভ ফল প্ৰাপ্ত কৰিব। আহক জানো এতিয়া এই পাতকেইটাৰ বিষয়ে। প্ৰথম পাতটি হ'ল পিপল গছৰ পাত। আপোনালোক সকলোৱে জানেই যে পিপল গছত পূজা অৰ্চনা কৰা হয় তথা প্ৰাচীন কালত এই গছক দেৱী দেৱতাৰ স্বৰূপ হিচাপে মনা হয়। গতিকে আপুনি পিপল গছৰ পাত ৰাখিব, সুফল নিশ্চয় পাব। ইয়াৰ উপৰি আপুনি ৰাখিব বৰগছৰ পাত। প্ৰাচীন কালত পিপল আৰু বৰগছক নাৰায়ণ আৰু মহাদেৱী হিচাপে পূজা কৰা হৈছিল। গতিকে এই গছৰ পাত এটিকৈ যদি ৰাখে, তেনেহ'লে সুফল নিশ্চিত লাভ কৰিব। শেষৰ পাতটি হ'ল তুলসী পাত। এটি তুলসী পাত, এটি বৰগছৰ পাত আৰু এটি পিপল গছৰ পাত যদি আপুনি আপোনাৰ আৰাধ্য দেৱীৰ চৰণ স্পৰ্শ কৰি নিজৰ লগত ৰাখে, তেতিয়াহ'লে যিকোনো অপশক্তিয়ে আপোনাক পৰাস্ত কৰিব নোৱাৰে। এই উপায়টি কৰি চাওকচোন, নিশ্চয় সুফল পাব। এতিয়া যি পজিশ্যনত আছে তাতকৈ বেটাৰ পজিশ্যনত নিজকে উপস্থাপন কৰিব পাৰিব তথা নিজকে নিশ্চয় দেখিবলৈ পাব। আজিলৈ ইমানেই, ধন্যবাদ।